বিনামূলীয়া বিদ্যুতৰ বাবে আৰম্ভ হৈছে আবেদন প্ৰক্ৰিয়া আপোনালোকে অনলাইনৰ মাধ্যমেৰে বিনামূলীয়া বিজুলী যদি লাভ কৰিব বিচাৰিছে অনলাইনৰ মাধ্যমেৰে আবেদন কৰিব লাগিব আৰু অনলাইনত আবেদন কৰিবলৈ বিশেষ পৰ্টেল মুকলি কৰা হৈছে সেই অনলাইন পৰ্টেলত আবেদন কৰিলে লাভ কৰিব বিনামূলীয়া বিদ্যুৎ আমি লৈ আহিছো বিশেষ খবৰ যেতিয়া কেন্দ্ৰীয় চৰকাৰে বিশেষ আঁচনি হাতত লৈছে আঁচনিৰ জৰিয়তে বিনামূলীয়া বিজুলী লাভ কৰিব দেশৰ জনতাই আৰু অসমৰ লোকসকলে বিনামূলীয়া বিদ্যুৎ লাভ কৰিব বিনামূলীয়া বিদ্যুতৰ বাবে ইতিমধ্যে আবেদন আৰম্ভ হৈছে অনলাইনৰ মাধ্যমেৰে আবেদন কৰিলে লাভ কৰিব বিনামূলীয়া বিজুলী এই মুহূৰ্তত ডাঙৰ খবৰ মুকলি কৰা হৈছে বিশেষ পৰ্টেল বিনামূলীয়া বিদ্যুতৰ বাবে যদি আপোনাৰ বিনামূলীয়া বা বিদ্যুতৰ বিল যদি শূন্য কৰিব বিচাৰিছে তেতিয়াহ'লে চলাৰ পেনেলৰ বাবে কৰিব লাগিব আবেদন পি এম সূৰ্যঘৰ ডট জি অ' ভি ডট ইন ৱেবছাইটত আবেদন কৰিব পাৰিব বিশেষ ৱেবছাইট মুকলি কৰা হৈছে এক কিলোৱাট চলাৰ পেনেল লগালে মোদী চৰকাৰে দিব 130,000 টকা আৰু অসম চৰকাৰে এক কিলোৱাটত দিব 15,000 টকা মাত্ৰ 5,000 টকা খৰচ কৰি আপুনি এক কিলোৱাট চলাৰ পেনেল লগাব পাৰিব যদি 2 কিলোৱাট চলাৰ পেনেল লগায় তেতিয়াহ'লে মোদী চৰকাৰে দিব 60,000 টকা অসম চৰকাৰে 2 কিলোৱাট লগালে দিব 30,000 টকা খুব কম খৰচতে আপোনালোকে চলাৰ পেনেল লগাব পাৰিব আৰু চৰকাৰী কৰ্মচাৰীৰ বাবে বিশেষ ঋণৰো ব্যৱস্থা কৰা হৈছে 3 কিলোৱাট চলাৰ পেনেল লগালে মোদী চৰকাৰে দিব 78,000 টকা আৰু 3 কিলোৱাট লগালে অসম চৰকাৰে 45,000 টকালৈকে আপোনালোকক প্ৰদান কৰিব গতিকে এই মুহূৰ্তত এটা ডাঙৰ খবৰ যিহেতু ইতিমধ্যে ৰাজ্যৰ লাখ লাখ লোকে চলাৰ পেনেলৰ বাবে কৰিছে আবেদন ৰাজ্যত বিনামূলীয়া হ'বলৈ গৈ আছে বিদ্যুতৰ বিল আৰু বিদ্যুতৰ বিলৰ নামত আপোনালোকে এতিয়াৰে পৰা এটকাও দিব নালাগিব প্ৰয়োজন নহ'ব এটকাও দিবলৈ আপোনালোকক চলাৰ পেনেলৰ জৰিয়তে লাভান্বিত হ'ব পাৰিব আপুনি প্ৰধানমন্ত্ৰী সূৰ্যঘৰ বিজুলী যোজনাই লাভান্বিত কৰিব আপোনাক আৰু ইতিমধ্যে 170,000 পৰিয়ালে স্থাপন কৰিছে চলাৰ পেনেল আৰু অসমৰ 2 লাখ লোকে আবেদন কৰিছে নতুনকৈ 2 লাখ লোকে অসমত চলাৰ পেনেলৰ বাবে কৰিছে আবেদন আৰু যদি আপুনি আবেদন কৰিব বিচাৰিছে আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছে নিজৰ ঘৰৰ বিজুলী নিজেই উৎপাদন কৰিব পাৰিব এতিয়ালৈকে যদি আবেদন কৰা নাই আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছে বিশেষ পৰ্টেল মুকলি কৰা হৈছে কৰিব পাৰিব আবেদন বিজুলী বিক্ৰী কৰি ধনো ঘটিব পাৰিব আপুনি এক বৃহৎ সুবিধা লৈ অহা হৈছে চৰকাৰে বৃহৎ সুবিধা দিছে দেশৰ জনতাক প্ৰতিটো পৰিয়ালে চলাৰ পেনেল লগাই লাভ কৰিব বিনামূলীয়া বিদ্যুৎ আৰু বিনামূলীয়া বিজুলীৰ বাবে আবেদন আৰম্ভ হৈছে মুহূৰ্তত আমি ডাঙৰ খবৰ জনাই আছোঁ যিহেতু বিনামূলীয়া বিদ্যুৎ লাভৰ বাবে চৰকাৰে বিশেষ আঁচনি হাতত লৈছিল পি এম সূৰ্যঘৰ আঁচনিৰ জৰিয়তে দেশৰ জনতাই বিনামূলীয়া বিদ্যুৎ নিজে উৎপাদন কৰিব পাৰিব নিজৰ বিদ্যুৎ আৰু চলাৰ পেনেলৰ জৰিয়তে আপোনালোকে বিদ্যুৎ উৎপাদন কৰিব পাৰিব নিজৰ ঘৰৰ বাবে আৰু বিদ্যুতৰ বিলৰ নামত এটকাও দিবলগীয়া নহ'ব কিন্তু আপোনালোকে আবেদন কৰিব লাগিব পি এম সূৰ্যঘৰ ডট জি অ' ভি ডট ইন ৱেবছাইটত এই বিশেষ ৱেবছাইট মুকলি কৰা হৈছে এই ৱেবছাইটৰ জৰিয়তে আবেদন কৰি আপোনালোকে বিনামূলীয়া বিজুলী লাভ কৰিব পাৰিব আৰু ইতিমধ্যে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাও যিহেতু বিনামূলীয়া বিদ্যুতক লৈ কৰিছিল বৃহৎ ঘোষণা অসম চৰকাৰে আপোনালোকক বিনামূলীয়া বিদ্যুতৰ বাবে প্ৰদান কৰিব ধন যিহেতু কেন্দ্ৰীয় চৰকাৰে বিনামূলীয়া বিদ্যুতৰ বাবে ধন প্ৰদান কৰিব আৰু অসম চৰকাৰেও সমান্তৰালভাৱে আপোনালোকক সহায়ৰ বাবে ধন প্ৰদান কৰিব অৰ্থাৎ ৰাজসাহাৰ্য আপুনি লাভ কৰিব চলাৰ পেনেলৰ জৰিয়তে 1 কিলোৱাট চলাৰ পেনেল লগালে মোদী চৰকাৰে 130,000 দিব অসম চৰকাৰে দিব 15,000 টকা 2 কিলোৱাট চলাৰ পেনেল লগালে মোদী চৰকাৰে 60,000 টকা দিব অসম চৰকাৰে দিব 30,000 টকা আৰু 3 কিলোৱাট চলাৰ পেনেল লগালে মোদী চৰকাৰে 78,000 টকা দিব আৰু অসম চৰকাৰে দিব 45,000 টকা আৰু এই মুহূৰ্তত এটা ভাল খবৰ বিনামূলীয়া বিজুলীৰ বাবে কৰিব পাৰিব আবেদন অনলাইনৰ মাধ্যমেৰে আবেদন কৰিলে লাভ কৰিব বিনামূলীয়া বিজুলী মুকলি কৰা হৈছে বিশেষ পৰ্টেল পি এম সূৰ্যঘৰ ডট জি অ' ভি ডট ইন ৱেবছাইটত কৰিব পাৰিব আবেদন 1 কিলোৱাট চলাৰ পেনেল লগালে মোদী চৰকাৰে 130,000 টকা দিব আৰু ইতিমধ্যে যিহেতু বিনামূলীয়া বিজুলীৰ বাবে বা চলাৰ পেনেলৰ বাবে বহুলোকে আবেদন কৰিছে আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছে আপুনি যদি আবেদন কৰিব বিচাৰিছে কৰিব পাৰিব আবেদন বৰ্তমানলৈকে যদি বিনামূলীয়া বিদ্যুতৰ বাবে আপুনি আবেদন কৰা নাই তেতিয়াহ'লে বিশেষ পৰ্টেল মুকলি কৰা হৈছে আমি স্ক্ৰীণত আপোনালোকক দেখুৱাই আছোঁ পি এম সূৰ্যঘৰ ডট জি অ' ভি ডট ইন
ওয়েবসাইটৰ জৰিয়তে কৰিব পাৰিব আবেদন 1 কিলোৱাট 2 কিলোৱাট আৰু 3 কিলোৱাট লৈকে সোলাৰ প্যানেল লগোৱাৰ সুবিধা কেন্দ্ৰীয় চৰকাৰে প্ৰদান কৰিছে আৰু 1 কিলোৱাট সোলাৰ প্যানেল লগালে মোদী চৰকাৰে 130000 টকা প্ৰদান কৰিব অসম চৰকাৰে দিব 15000 টকা 2 কিলোৱাট সোলাৰ প্যানেল লগালে মোদী চৰকাৰে 60000 টকা প্ৰদান কৰিব অসম চৰকাৰে দিব 30000 টকা 3 কিলোৱাট সোলাৰ প্যানেল লগালে মোদী চৰকাৰে দিব 78000 টকা আৰু অসম চৰকাৰে 45000 টকা লৈকে প্ৰদান কৰিব বিনামূলীয়া বিদ্যুতৰ বাবে এটকাও আপোনালোকে বিদ্যুতৰ বিলৰ বাবে এটকাও খৰচ কৰিবলগীয়া নহব প্ৰধানমন্ত্ৰী সূৰ্য ঘৰ বিজুলী যোজনাই লাভান্বিত কৰিব আপোনাক আৰু ইতিমধ্যে 170000 পৰিয়ালে স্থাপন কৰিছে সোলাৰ প্যানেল নতুনকৈ 2 লাখ লোকে প্যানেল স্থাপন কৰিছে আবেদন প্যানেলৰ বাবে কৰিছে আবেদন নিজৰ ঘৰৰ বিজুলী নিজে উৎপাদন কৰিব পাৰিব বিজুলী বিক্ৰী কৰি আপুনি ধনু ঘটিব পাৰিব আৰু প্ৰতিটো পৰিয়ালে সোলাৰ প্যানেল লগাই লাভ কৰিব বিনামূলীয়া বিদ্যুৎ